সাত এপ্রিলর ডেইলি ভকেবুলারিলে মুক্ত আকাশৰ সমূহ অনুয়ায়ীলৈ স্বাগতম জনাইছো। দিনটোৰ প্ৰথমটো শব্দ হৈছে যাযাবৰ, যাৰ অৰ্থ হৈছে স্থায়ী বাসস্থান নথকা বা এনে ঘূৰি ফুৰা কোনো জন। ইংৰাজীত ইয়াক আমি নমান বুলি কওঁ, যাৰ অৰ্থ হ'ল এন ইণ্ডিভিজুৱেল হু ৱান্টছ ইট। যাযাবৰ শব্দটো বুজিবলৈ আমি এই বাক্যটো ব্যৱহাৰ কৰিলোঁ। বাক্যটি হ'ল বানপানীত ভেটি মাটি হেৰুওৱা মানুহজনে যাযাবৰী জীৱন কটাবলগীয়া হৈছে। দিনটোৰ তৃতীয়টো শব্দ হৈছে সমান্তৰালভাৱে, যাৰ অৰ্থ হ'ল একে দিশলৈ ধাৱমান। ইংৰাজীত ইয়াক আমি পেৰেলেল বুলি কওঁ, যাৰ অৰ্থ হ'ল এক্সটেণ্ডিং ইন দি চেম কণ্ডিশ্যন অৰ ডাইৰেকশ্যন। শব্দটো বুজিবলৈ আমি এই বাক্যটো ব্যৱহাৰ কৰোঁ। বাক্যটি হ'ল নেৰা নেপেৰা বৰষুণ হোৱাৰ ফলত অসমৰ সমান্তৰালভাৱে মেঘালয়টো শতাধিক গাঁৱৰ কৃষিভূমি পানীৰ তলে ডুব যায়। দিনটোৰ অন্তিমটো শব্দ হৈছে চেলিপু, যাৰ অৰ্থ হ'ল কোনো কামতে মন পুতি নলগা। ইংৰাজীত আমি ইয়াক ফ্লিপেণ্ট বুলি কওঁ, যাৰ অৰ্থ হ'ল নট শ্বোয়িং আ ছিৰিয়াছ অৰ ৰেচপেক্টফুল এটিটিউড। চেলেপু শব্দটো বুজিবলৈ আমি এই বাক্যটো ব্যৱহাৰ কৰিলোঁ। বাক্যটো হ'ল চেলেপু প্ৰকৃতিৰ লোকক মানুহে প্ৰায় গুৰুত্ব নিদিয়ে। আজিৰ দিনটোলৈ ইমানেই। আশা কৰোঁ এই শব্দকেইটা আপোনাৰ কামত আহিব অনাগত দিনকেইটাত, আৰু ডেইলি ভকেবুলাৰী আমি প্ৰস্তুত কৰি থাকিম, শ্ৰোতাসকলে আগবঢ়াই থাকিম। চাবলৈ নাপাহৰিব মুক্ত। ধন্যবাদ।